মই জ্যোৎস্না ব্লগৰ পৰা প্ৰথম পোনপ্ৰথমবাৰৰ বাবে আকৌ কললৈ মোৰ স্বাগতম জনাইছোঁ। আজি 5 ছেপ্টেম্বৰ, সেয়েহে মই সকলো শিক্ষাগুৰুলৈ মোৰ আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা জাচিছোঁ, আৰু মোৰ সকলো শিক্ষকসকললৈ মোৰ শুভেচ্ছা 5 ছেপ্টেম্বৰৰ শিক্ষক দিৱস উপলক্ষে শুভেচ্ছা জনাইছোঁ। আৰু এয়া মই আজি আমাৰ নামঘৰত শৰাই দিবলৈ ওলাইছোঁ, সেয়েহে শৰাই চৰাই আপোনালোকৰ সকলোলৈ মোৰ শুভেচ্ছা জনাইছোঁ। এতিয়া আমি নামঘৰলৈ যাম, গাঁৱৰ নামঘৰলৈ। গাঁৱৰ নামঘৰ পালোহি, গাঁৱৰ নামঘৰ গেটামুখত পাইছোঁহি। আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, সেয়েহে আমি খোজকাঢ়ি আহিলোঁ। এতিয়া নামঘৰ ভিতৰলৈ যাওঁ বলো। ভিডিঅ' হৈ আছে দেই। এই আমাৰ গাঁৱৰ নামঘৰত এই আই গোপিনীসকলে চাহৰ পৰ্ব চলি আছে। এইয়া এয়া বাইদেউহঁতে এইয়া প্ৰথমতে চাহ খাইছে, প্ৰথমতে চাহৰ পৰ্ব চলিছে। এইফালে আমাৰ তিনিআলি আইতাই পিঠা সানিছে, কেঁচা পিঠা দিওঁ আমাৰ নামঘৰত, প্ৰত্যেকেই দিয়ে, আমাৰো দিওঁ, এয়া দি আছে। এফালেও তুলিছো দেই, এয়া আমাৰ গাঁৱৰ ভণ্টিহঁতে চাহ খাইছে। Oh, no.
কাজ হে খলগে গোপিনী হেকৰ নাম ললে পখা দুখা উঠিলে এয়া আমাৰ বিলয়না কি কৰাকি মখতে কৰি মাই দিছো আমাৰ গাঁৱৰে হয় এয়া এই নামটো কৈ দিয়া নয়নমণি গগৈ ৰূপালী সন্দিকৈ এতিয়া আমি সকলোৱে ঘৰলৈ যাম নগাঁও বজালে হয় হয় ঠিকে বৰ ভাল লাগিলে আৰু ভৱিষ্যতলৈ এনেকৈ বৰকাজ বজাই থাকিব বুলি আশা কৰিলোঁ আমাৰ মৌচুমীয়ে পুৰা ঝাৰু মাৰিয়ে চাফা কৰিছে দেই নামঘৰটো আজিলৈ নামঘৰ কাম শেষ কৰিলোঁ গোপিনীসকলো গ'ল চাফা চিকুণ কামো শেষ হ'ল আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিব নমস্কাৰ।